जोरहाट कांडर मूल अभियुक्त कोला उरफे नीरज दास ग्रेप्तार नीरजर भातृ भाई दासको ग्रेप्तार करिछे आरक्षीये सोमवार जोरहाट टाउनर मासमजिया संघटित हुआ अनिलेश प्रिया हत्याकांडर पिछते एक घटनार मूल अभियुक्त बुली चिनाक्त हैछिल नीरज दास आईनी प्रक्रिय शास्ति दियार व्यवस्था लय माने तत्क्षणाते जेन निजे प्रहार नकरे हात तुले तेने व्यवस्था लबले सकलोके आह्वान जानाइछो जानिब परा मते नीरज दास पूर्वरे परा विभिन्न अपराधर लगत जड़ित ड्रग्स सरबराहर लगतो ग्रेप्तार हुआ नीरज जड़ित सोमवारर घटनार पिछते आत्मगोपन करिछिल नीरजे जोरहाट आरक्षीये क्षिप्रतारे तदन्त करि नीरज आरु तेओर भातृक आटक करिछे উল্লেখ্য যে যিগৰাকী ব্যক্তিক সহায় কৰিবলৈ গৈ অনিমেষে প্ৰাণ হেৰুৱালে সেইগৰাকী ব্যক্তি নীৰজ দাসৰ পিতৃ মোহন দাস মদ্যপান কৰি স্কুটি চলাই যোৰহাট টাউনৰ পথত পৰি যোৱাৰ বাবে অনিমেষ আৰু তেওঁ দুই সতীৰ্থই মোহন দাসক সহায়ৰ বাবে গৈছিল আৰক্ষীয়ে এই জঘন্য কাণ্ডৰ সৈতে জড়িত মোট দহজনক আটক কৰিছে নীৰজৰ পূৰ্বে আটক হোৱা এই দহজন অভিযুক্তৰ নাম হ'ল ক্ৰমে মোহন দাস দেৱা দাস কৰুলৰা দাস চিৰঞ্জীৱ বিতুপন দাস বিক্ৰম দাস সুভাষ বৰা অবিনাশ বৰা যোৰহাটৰ আৰক্ষী অধীক্ষকে এই বিষয়ে সদৰি কৈছে ইফালে এই ঘটনাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে পুৱাই অনিমেষ প্ৰিয়াৰ ঘৰত উপস্থিত হয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু আৰু মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী ইয়াৰ লগতে অনিমেষ প্ৰিয়াৰ বাসগৃহত উপস্থিত হৈছে যোৰহাট জিলাৰ উপায়ুক্তৰ লগতে শীৰ্ষ বিষয়াসকল মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰি জিলা উপায়ুক্তগৰাকীয়ে অনিমেষৰ পৰিয়াললৈ আৰ্থিক সাহায্য প্ৰদানৰ কথাও ঘোষণা কৰিছে অতি শীঘ্ৰে ঘটনাৰ সৈতে জড়িত সকলোকে আটক কৰি ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ব বুলিও আশ্বাস প্ৰদান কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট প্ৰথম খবৰ